নমস্কাৰ আজি আমি কনসেপ্ট অফ ফিজিক্স HC VERMA ইলাষ্টিচিটিৰ নিউমেৰিকেলস কিছুমান সলভ কৰিবলৈ গৈ আছো ইয়াত কোৱেশ্চন দিয়া আছে a load of 4 kg is suspended from a ceiling through a steel wire of radius 2 mm. Find the tensile stress developed in the wire when the equilibrium is achieved. Take gravity is equal to 3.1 pi meter per second square. ইয়াত দিয়া আছে এটা লোড এনেকে লোড এটা এপ্লাই কৰা হৈছে এই লোড যেটো এপ্লাই কৰিছা সেইটো হল 4 kg সিলিংত সাসপেন্ড কৰা হৈছে আৰু এইডাল যিডাল ওয়্যাৰ এডাল ষ্টিল ওয়্যাৰ হয় ষ্টিল ওয়্যাৰ আৰু ৰেডিয়াস দিয়া আছে ইয়াৰ 2 mm ইয়াত আমি কি ক্যালকুলেট কৰিব লাগিব টেনসাইল স্ট্ৰেছ আৰু লংগিটিউডিনাল স্ট্ৰেছ মানে টেনসাইল স্ট্ৰেছ যদি আমি ক্যালকুলেট কৰিব লাগিব টেনসাইল স্ট্ৰেছ আমি ক্যালকুলেট কৰিবলৈ হলে ফোর্স পার ইউনিট এরিয়া বুলি ক্যালকুলেট কৰিব লাগিব ইয়াত চোৱা ফোর্স এই ওয়্যাৰ ডালত কি ফোর্স এক্সাৰ্ট কৰিছে এই লোডটোৱে এই ফোর্স যেটো এক্সাৰ্ট কৰিছে এটো weight বুলি আমি ধৰিব পাৰিম আৰু সেই weight আমি 4 kg multiplied with gravity 3.1 pi meter per second square মানে এই gravity force is equal to mg বুলি আমি ধৰি লৈছো where m is the mass of the load and g is the gravitational acceleration due to gravity গতিকে আমি force is equal to 4 into 3.1 pi n বুলি ক্যালকুলেট কৰিছো তেতিয়া হলে area of the cross section ইয়াত যেটো area আমি ক্যালকুলেট কৰিম area হ'ব pi r square pi এর ভ্যালুটো আমি জানো 3.14 pi into r square ক্যালকুলেট কৰিবলৈ হলে এতিয়া r to সোয়া ৰেডিয়াস কিমান দিয়া আছে 2 mm আৰু 2 mm টু আমি যেতিয়া মিটাৰলৈ কনভাৰ্ট কৰিম মিলিমিটাৰ টু যেতিয়া আমি মিটাৰলৈ কনভাৰ্ট কৰিম তেতিয়া হলে 2 into 10 to the power minus 3 মিটাৰ হ'ব যাক আমি স্কয়াৰ কৰি দিলে 2 স্কয়াৰ কৰি দিলে 4 into 10 to the power minus 6 pi meter square এনেকে ক্যালকুলেট কৰিব পাৰিম সো ইয়াৰ পৰা আমি টেনসাইল স্ট্ৰেছ ক্যালকুলেট কৰিব পাৰিম টেনসাইল স্ট্ৰেছ is equal to force per unit area যত আমি force to আমি অলৰেডি ক্যালকুলেট কৰিলো mg ৰ পৰা 4 into 3.11 pi n তাৰ পৰা আমি ইয়াত লিখি দিলো force to divided by area যেটো আছিল 4 into 10 to the power minus 6 pi meter square আৰু ইয়াৰ পৰা আমি টোটাল যেটো টেনসাইল স্ট্ৰেছ তাক আমি 3.1 into 10 to the power 6 নিউটন per meter square বুলি ক্যালকুলেট কৰিব পাৰিলো Next, এটা question দিয়া আছে a load of 4 kg is suspended from a ceiling through a steel wire of length 2 meter and radius 2 millimeter. It is found that the length of the wire increases by 0.031 millimeter as equilibrium is found. Find the Young modulus of the steel. Take gravity is find the Young modulus of the steel wire. Take g is equal to 3.1 pi meter per second square g এর ভ্যালুটো আমি এটো ধৰি লবলৈ দিছে আলটিমেটলি এটো ক্যালকুলেট কৰিলে 9.8 ৰ ওচৰাওচৰি ক্যালকুলেট কৰিব পাৰি 3.1 into 3.14 যেটো ক্যালকুলেট কৰিলে আমি 9.8 এই পাম তেতিয়া হলে ইয়াক আমি যেতিয়া ক্যালকুলেট কৰিম এতিয়া ইয়াত ক্যালকুলেট কৰিবলৈ দিছে আমাক ইয়ং মডুলাস আমি ইয়ং মডুলাসৰ ভ্যালু ক্যালকুলেট কৰিব পাৰিম ইয়ং মডুলাস is equal to force per unit area divided by del L by L যত force per unit area to হ'ব stress del L by L to হ'ল strain so longitudinal stress is equal to force per unit area force আমি ক্যালকুলেট কৰিবলৈ হলে ইয়াত কি দিয়া আছে প্ৰিভিয়াস কোৱেশ্চনটোৰ দৰে ইয়াত মাসু 4 kg দিয়া আছে মাস যদি 4 kg দিয়াই আছে তেতিয়া হলে weight to হ'ব weight is equal to mg
বা force is equal to mg. So ইয়াত 4 into g ৰ ভ্যালু দিয়া আছে 3.1 into pi meter per second square. ঠিক তেনেদৰে এৰিয়া ক্যালকুলেট কৰিবলৈ হলে আমি এৰিয়াটো ক্যালকুলেট কৰিবলৈ হলে pi r square ইয়াত ৰেডিয়াস দিয়া আছে pi r square কাৰণ ষ্টিল ওয়্যাৰটোক আমি as like a circle বুলি ধৰিব পাৰিম তাৰ যেটো তাক আমি ক্যালকুলেট কৰিবলৈ হলে 3.1 এটুক আমি pi r square মানে 2 মিলিমিটাৰক আমি স্কয়াৰ কৰি দিলো 2 মিলিমিটাৰটোক মিটাৰলৈ নিলে 2 * 10 to the minus 3 হয় তাক আমি স্কয়াৰ কৰি দিয়াৰ লগে লগে 4 * 10 to the minus 6 মিটাৰ স্কয়াৰ হয় আৰু ইয়াক ক্যালকুলেট কৰাৰ লগে লগে আমি 3.1 * 10 to the 6 নিউটন পাৰ মিটাৰ স্কয়াৰ বুলি ক্যালকুলেট কৰিব পাৰিম ঠিক তেনেদৰে আমি স্ট্ৰেইনটো ক্যালকুলেট কৰিবলৈ হলে strain is equal to del L by L য'ত del L হ'ব change in length আৰু change in length ইয়াত দিয়া আছে increases by 0.031 এটো হল ইনক্রিজ হৈ গল ইমানখিনি লেংথ ইনক্রিজ হৈ গল যেটো আমি 0.031 এটো দিয়া আছে কিহত মিলিমিটাৰ দিয়া আছে এটো কোৱেশ্চন মিলিমিটাৰ দিয়াৰ কাৰণে আমি ইয়াক মিটাৰলৈ নিলো ইনটু 10 to the minus 3 হল divided by length যেটো length দিয়া আছে ইয়াত length কিমান দিয়া আছে 2 মিটাৰ so divided by the length original length change in length divided by original length change in length to del L বুলি লিখো আৰু L to হল original length so এটুক ডিভাইড কৰি divided by 2 যেটো original length দিয়া আছে ইয়াত 2 মিটাৰ so ইয়াক আমি ক্যালকুলেট কৰাৰ লগে লগে 0.0155 into 10 to the minus 3 বুলি ক্যালকুলেট কৰিব পাৰিছো তেতিয়া হলে young modulus is equal to stress by strain so stress or value আমি already ইয়াত পাই থৈছো আৰু strain or value ইয়াত পাই থৈছো 0.155 into 10 to the minus 3 so ইয়াৰ পা আমি ক্যালকুলেট কৰি যেটো আমি ভ্যালু পাম হয়তো হৈছে 2 into 10 to the 11 নিউটন পাৰ মিটাৰ স্কয়াৰ so ইয়াৰ পা আমি এনেকে ক্যালকুলেট কৰিব পাৰিম Next, আমি আৰু এটা question solve কৰিবলৈ গৈ আছো a steel wire of length 2 meter is stretched through 2 millimeter the cross sectional area of the wire is 4 millimeter square calculate the elastic potential energy stored in the wire in the stress condition given young modulus of the steel is 2 into 10 to the 11 newton per meter square ইয়াত দিয়া আছে the strain in the wire এটা strain in the wire আমি যদি ক্যালকুলেট কৰো আমি জানো strain in a wire is equal to change in length divided by the original length য'ত আমি del L by L বুলি লিখিম আৰু ইয়াত চেঞ্জ কিমান হৈছে length এই ওয়্যাৰডালত যেতিয়া আমি স্ট্ৰেচ কৰিলো তেতিয়াহলে স্ট্ৰেচ কৰাৰ লগে লগে তাৰ চেঞ্জ হৈ গল 2 মিলিমিটাৰ so 2 millimeter divided by original length কিমান আছিল 2 মিটাৰ so divided by original length 2 মিটাৰ 2 মিটাৰ যেতে আছিল এই 2 মিলিমিটাৰ টো আমি মিটাৰলৈ কনভাৰ্ট কৰিলে 2 into 10 to the minus 3 মিটাৰ হ'ব আৰু 2 into 10 to the minus 3 মিটাৰ divided by 2 মিটাৰ য'ত আমি কাটি ক্যান্সেল কৰিলে এনেকে 10 to the minus 3 আমি ক্যালকুলেট কৰিব পাৰিম আৰু মিটাৰ ক্যান্সেল যাব আমি অলৰেডি জানো এই যে strain is dimensionless so এটোৰ ভ্যালু আমি 10 to the minus 3 বুলি পাম তাৰ পিছত stress in the wire is equal to young modulus into strain এটা সোয়া young modulus is equal to stress by strain to strain এটো stress তেতিয়াহলে আমি এটো লিখিব পাৰো যে stress is equal to young modulus into strain লিখিব পাৰো stress is equal to young modulus into strain so young modulus into strain stress in the wire young modulus into strain young modulus আমাৰ অলৰেডি দিয়া আছে কোৱেশ্চনটোত 2 into 10 to the 11 newton per meter square so এটো লিখিলো into strain already আমি এটো ক্যালকুলেট কৰি থৈছো so ইয়াৰ পা আমি ক্যালকুলেট কৰি থোৱা আছে যেহেতু আমি এটো ৰাখি লৈছো আৰু ইয়াৰ পা আমি stress to calculate কৰিলো 2 into 10 to the 8 newton per meter square এতিয়া সোয়া volume of the wire যদি আমি ক্যালকুলেট কৰো তেতিয়াহলে সোয়া 4 into 10 to the minus 6 meter square এতে এটো কি হৈছে এটো সোয়া volume of a wire
এটা ভলিউম যদি আমি কনসিডাৰ কৰোঁ তাক এৰিয়া ইনটু লেংথ বুলিও আমি লিখিব পাৰোঁ তো সাপোজ আমি সিলিন্ডাৰ এটাই কনসিডাৰ কৰিছোঁ টু মেক ইউ আন্ডাৰস্ট্যান্ড মানে বুজাবলে সহজ হ'ব তেতিয়া এটা সিলিন্ডাৰে কনসিডাৰ কৰিলোঁ সাপোজ এটো সিলিন্ডাৰ এই সিলিন্ডাৰটো কি হয় সেভাৰেল সাৰ্কেল এনেকে ফৰ্ম হৈ পেলাই এটা সিলিন্ডাৰ ফৰ্ম কৰে হয়নে এটা সাৰ্কেলৰ ওপৰত সাৰ্কেল ধলা সাৰ্কেলৰ ওপৰত সাৰ্কেল কইন এটাই কনসিডাৰ কৰিব পাৰা এটা কইনৰ ওপৰত এটা কইন এনেকে যদি কইন কিটা ৰাখি থওঁ তেতিয়া হলে টোটাল ভলিউম আমি হয়তো পা আমি ভলিউম এটাই অবজাৰ্ভ কৰিব পাৰোঁ তেতিয়া হলে সেই ভলিউমটো কি হ'ব পাই r স্কয়াৰ টো কি হ'ল সাৰ্কেলৰ এৰিয়া হয় যেটোক আমি এৰিয়া বুলি লিখিব পাৰোঁ ইনটু হাইট টো হ'ল লেংথ কিমান দীঘল হ'ল সো আমি ভলিউমটোক এৰিয়া ইনটু লেংথ বুলিও ক'ব পাৰোঁ পাই r স্কয়াৰ is টো হ'ল লেংথটো ঠিক তেনেদৰে এটা কিউবটো আমি সেভাৰেল স্কয়াৰ যদি ধেৰ স্কয়াৰ এনেকে ইটোৰ ওপৰত হিটো এনেকে ৰাখি থওঁ তেতিয়া হলে তাৰ পৰা আমি কিউব এটা ফৰ্ম কৰিব পাৰোঁ সেই কাৰণে এটা কিউবৰ সাইড হ'ব সাইড স্কয়াৰ মাল্টিপ্লাইড উইথ দ্য লেংথ মানে হাইটটো যেটো হাইট কনসিডাৰ কৰিম আমি ভলিউমটোৰ হয়টোৰ পৰা আমি তেনেকে ভলিউমটো কনসিডাৰ কৰিব পাৰোঁ মানে ভলিউম ইজ ইকুয়াল টু লেংথ কিউব যাক আমি লেংথ স্কয়াৰ ইনটু লেংথ মানে এৰিয়া ইনটু লেংথ বুলিও কনসিডাৰ কৰিব পাৰোঁ তেতিয়া হলে এটোত চোৱা ভলিউম অফ দ্য ওয়াৰ তাক আমি কি বুলি ধৰিব পাৰিম এৰিয়া ইনটু লেংথ বুলি ক্যালকুলেট কৰিব পাৰিম ইয়াত এৰিয়া ক্যালকুলেট কৰিবলৈ হলে the cross sectional area of the wire is 4 millimeter square এটা 4 into millimeter to আমি তাক মিটাৰলৈ কনভাৰ্ট কৰিম millimeter 1 millimeter is equal to 10 to the power minus 3 meter যাক আমি millimeter square কৰি দিলে 10 to the power minus 6 meter square হ'ব multiplied with the length কিমান আছিল length আছিল 2 meter দিয়া আছিল so area into length ইয়াক আমি ক্যালকুলেট কৰাৰ লগে লগে 8 into 10 to the power minus 6 meter cube হ'ল এতিয়া ইলাস্টিক পটেনশিয়াল এনাৰ্জি স্টোৰড হয়তো আমি ক্যালকুলেট কৰিবলৈ হলে হাফ ইনটু স্ট্ৰেছ ইনটু স্ট্ৰেইন ইনটু ভলিউম ক্যালকুলেট কৰিব লাগিব তাৰ কাৰণে আমি হাফ ইনটু এই গুটেই কিটা অবটেইন ভ্যালু মাল্টিপ্লাই কৰি দিলে 8 ইনটু 10 to the power minus 1 এই তিনিটা ইলাস্টিক পটেনশিয়াল এনাৰ্জি স্টোৰড ইজ ইকুৱেল টু হাফ ইনটু স্ট্ৰেছ ইনটু স্ট্ৰেইন ইনটু ভলিউম যাক আমি হাফ ইনটু 2 ইনটু 10 to the power minus 8 এটো হ'ল স্ট্ৰেছ তাৰপিছত ইয়াত স্ট্ৰেইনও আছে মাল্টিপ্লাইড উইথ দ্য ভলিউম ক্যালকুলেট কৰিলে 8 into 10 to the power minus 1 জুল বুলি আমি ক্যালকুলেট কৰিব পাৰিম নেক্সট এটা কোৱেশ্চন আছে one end of the wire is 2 meter long and 0.2 centimeter square in cross section is fixed in a ceiling and a load of 4.8 kg is attached to free end. Find the extension of the wire given Young modulus of the steel is 2 into 10 to the power 11 Newton per meter square. Take gravity is equal to 10 meter square. So, আমি জানো Young modulus is equal to stress by strain. Last question এনেকুৱা calculation কৰিছো which is equal to force per unit area divided by del L by L. যাক আমি Young modulus is equal to force into length area into del L বুলি ক্যালকুলেট কৰিব পাৰোঁ তেতিয়া হলে এই del L টো এইটো সাইডে লৈ গলে cross multiplication কৰিলে del L is equal to force into length area into Young modulus তো আমি already previous question দেখিছোই যে wire এডাল যেতিয়া wire হেৰি কৰো সিলিংৰ পৰা তেতিয়া হলে আমি force টোক আমি force is equal to mg বুলি ক্যালকুলেট কৰো বা weight is equal to mg বুলি কওঁ load is equal to mg বুলি কওঁ তেতিয়া হলে force is equal to mg বুলি ক'লে বা tension in the wire is equal to mg যাক আমি m মানে mass দিয়া আছে 4.8 kg ইয়াত দিয়া আছে 4.8 kg so 4.8 into 10 to the power 10 meter second square
তাক গ্ৰেভিটেশ্যনেল ভ্যালু ইয়াত এটো লবলৈ দিছে সেইকাৰণে 48 নিউটন হ'ল 48 নিউটন force into length দিয়া আছে 2 মিটাৰ divided by area ইয়াত দিয়া আছে area of the wire of 0.2 centimeter square centimeterক আমি যদি মিটাৰলৈ নিও তেতিয়াহলে into 10 to the power minus 2 হয় কিন্তু তাক সেন্টিমিটার স্কয়ার আছিল কাৰণে আমি 10 to the power minus 4 লিখিলো ইয়াত সো এতিয়া মিটাৰ স্কয়াৰলৈ কনভাৰ্ট কৰি দিলো যেটো কোৱেশ্চন আছিলে multiplied with the Young modulus 2 into 10 to the power 11 newton per meter square হেতু অলৰেডি দিয়াই আছে আৰু ইয়াৰ পৰা ক্যালকুলেট কৰি আমি length that is change in length আমি ক্যালকুলেট কৰিব পাৰিম যেটো ভ্যালু আমি 2.4 into 10 to the power minus 5 মিটাৰ বুলি ক্যালকুলেট কৰিব পাৰিছো আশা কৰো আপোনালোকে বুজি পাইছে ভিডিওটোৰ জৰিয়তে এই কোৱেশ্চনখিনি আৰু পাছলৈও যাতে আপোনালোকক সহায় কৰিব পাৰো তাৰ কাৰণে প্লিজ চেনেলটো লাইক আৰু সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং